কল্যাণপুর। আজি নমামান হৈছে আৰু মই চলাই থকা তো এনেকে আৰু। ৰাতিপুৱা মই 6:30 বজাৰ পৰা ঘৰলৈ ওলাই আহোঁ, তাৰপিছতে ৰাতি কেতিয়াবা 10:30 বাজে তেনেকে হয় আৰু। ছোৱালীক লৈ আহোঁ, থাকে লগত থাকে, তাইটো মোৰ হাফ হয়, তাই হ'লেহে ভাল লাগে গাড়ী চলাবলৈ, তাই নহ'লে ভাল নালাগে। অঁ মোৰ বিয়া হৈছিলে, মই চিলাপথাৰত বিয়া হৈছিলোঁ 1 নং ছ'চাইটি। তো মোৰ হাজবেণ্ড মই বিয়া হৈ এবছৰ 10 মাহ হোৱা দিনাখনে ঢুকাইছে তেওঁ, তো এতিয়া মা দেউতাৰ লগতে আছোঁ। মোৰ দাদাই লৈছে, মোৰ কাৰণে ইনষ্টলমেণ্টকৈ লৈ দিছে দাদাই। মই ছেল্ফ ডিফেন্সৰো কাম কৰোঁ, টাইকাণ্ডো তো স্কুলত কৰোঁ, এবছৰত এবাৰ আহে 3 মাহৰ কাৰণে, সেইটো কৰোঁ। মই অনুভৱ কৰিছোঁ যে কিছুমান মানুহে কয় যে এতিয়া কিছুমান ষ্টুডেণ্টে উঠিছে, তেতিয়া মোক কৈছে তুমি চলাব জানা জানো, মই কৈছোঁ কিয় নোৱাৰিব, ছোৱালী মানুহ হ'লেও পাৰিবা যদি তোমাৰ সাহস আছে। তো কৈছোঁ অকল ছোৱালী যে কৰিব নোৱাৰে কথা নহয়, তোমাৰ যদি সাহস আছে তুমি কৰিব পাৰিবা, হাৰ মানিব নালাগে, সেইটো কৈছোঁ। উপাৰ্জন তেনেকৈ আপোনাৰ যদি ভালকৈ হয় তো আপোনাৰ কেতিয়াবা 1500 টকাও বাচে, কেতিয়াবা 1000 তেনেকৈ বাচে আৰু। অঁ তেনেকৈ চলি আছে, ইনষ্টলমেণ্টো দিব লাগে, মাহত 9500 দিব লাগে। অসুবিধাটো হয় আৰু ইলেক্ট্ৰিচিটি এইফালে, আকৌ লাইনৰ বিলটো আহে আপোনাৰ 2000 আহে মাহত, তো এইফালে ইনষ্টলমেণ্ট 9500, তেনেকৈ 12-13 হাজাৰমান খৰচা হয় আৰু গাড়ীৰ ওপৰতে। অঁ মাহেকত অঁ খেতি বাতি কৰে তেনেকৈ, মই কিছুমান হাজিৰা মাজিৰা কৰি তেনেকৈ হাজিৰাও কৰিছোঁ আগতে, তেতিয়া গাড়ী নাছিলে, তেতিয়া মই খেতি কৰিছোঁ, লোকৰ ঘৰত হাজিৰা কৰিব গৈছোঁ, তেতিয়া নিজেও মাটি বন্ধকীও লৈছোঁ, তেনেকৈ কৰি খাই আছোঁ আৰু।